কৈ থাকক, কৈ থকাত একো আপত্তি নাই, আমি আমাৰ কাম কৰি যাম। আমি আমাৰ কৌশল কেনেকৈ ৰচনা কৰিম সেইবিলাক বেলেগ দলৰ পৰাতো পৰামৰ্শ নলওঁ, আমাৰ দলত হোৱা আলোচনা মতেহে পৰামৰ্শ কৰিম। সংখ্যালঘু সংখ্যাগুৰু বুলি আমি ৰাজনীতি কৰা নাই, আমি অসমৰ ৰাইজক লৈ ৰাজনীতি কৰিছোঁ, অসমৰ ৰাইজৰ পক্ষত আছোঁ আৰু সদায় ৰাইজৰ পক্ষত থাকিম। এ আই ডিএফৰ লগত আপোনালোকৰ মিত্ৰতা হ'বনে নহয়? আৰু এইটোতো এবাৰ স্পষ্ট কৰিছোঁৱেই যে মিত্ৰতা হোৱা নোহোৱা কথাই আলোচনা নহয়, এ আই ডিএফৰ সম্পৰ্কত আমি একো কথা আলোচনাই নকৰোঁ। আৰু মানে ৰাজীৱ ভৱনৰ মজিয়াত বা কংগ্ৰেছৰ মজিয়াত আলোচনা নহয় এ আই ডিএফৰ প্ৰসংগ? আৰু আমি বিজেপি আৰ এছ এছক উৎখাত কৰাৰ আমাৰ যিটো সংকল্প, সেই সংকল্পটো সম্পূৰ্ণ কৰিবৰ কাৰণে প্ৰথমতে এ আই ডিএফক উৎখাত কৰিব লাগিব, এ আই ডিএফক নিৰ্মূল কৰিব লাগিব। এ আই ডিএফক নিৰ্মূল কৰাৰ লগে লগেই বিজেপি আৰ এছ এছ বিৰোধী সংগ্ৰামখন আৰু শক্তিশালী হ'ব। ইতিমধ্যে তেওঁলোকে কৈছে যে এতিয়া আপোনালোক উজনি অসমত নিশেষ হ'ল কংগ্ৰেছ দল, এতিয়া চৰ অঞ্চলত আপোনালোকে ভুমুকি মাৰিব বিচাৰিছে, কিমান দূৰ সত্য বিষয়টো? ঠিকে আছে, তেওঁলোকে তেওঁলোকৰ ভৱিষ্যৎবাণী কৰি থাকক, আমি আমাৰ কাম কৰি থাকিম।